Sweet song. Hi, hello, namaskar. Welcome to my YouTube channel. आप लोग देख रहे हैं हीरो मोहन रफा की YouTube channel. I'm with you. आज आप लोग देखो हम नेसर इधर नेसर. You don't gotta go to work, but you gotta put in work. You feel you're missing out on the things in life, on the things in life. And I'm so far from you. Everything seems so dark, but I remember you gave me মই উপস্থিত আছো ডেৰেকৰ ব্ৰিজ এ চাওক কি মজা নেচাৰৰ মাজত কি ব্ৰিজ yellow and black and yellow এ চাওক পানীৰ ওপৰত কি মজা কি নেচাৰ This is my helmet চাওক কেনেদৰে মই বনাইছো এই হেলমেটত ডাঙৰ GoPro একচুৱেলি মোবাইল হয় এইটো কেনেদৰে বনাইছো লক্ষ্য কৰক ভালদৰে চাওক কেনেদৰে বনাইছো আপোনালোকে বনাব পাৰে কোনো GoPro নালাগে মোবাইলৰ যোগেদি এনেকুৱা পায় কোনো মানে ৰিস্ক ল'ব নালাগে একেবাৰে এ চাওক কি হেলমেট কি মজা হেলমেট আৰু চাওক তাতে সেলফ ষ্টিকৰ ওপৰৰ অংশখিনি তাতে লগাই দিছোঁ হেলমেটত কি বঢ়িয়া লাগিছে আপোনালোকে যদি মোৰ চেনেল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক কি মজা এইটো দিয়ে মই আপোনালোকক ভিডিঅ' দেখাই দিম ইমান ভাল হয় মোবাইলৰ যোগেদি চাওক এয়া চাওক ভিডিঅ' আৰু ভইচটো চাব কেনেদৰে এটা কাঠৰ ব্ৰিজ নতুন নিউ ব্ৰিজ আৰু ৰাইট চাইডে আছে এটা মানে ব্ৰিজ বনাই আছে যোৱা বছৰ পৰা বনাই আছে চাব ভিডিঅ'টো কেনেদৰে ভিডিঅ'টো হৈছে চাব এটা কথা কওক হা আপোনালোকক এইটো যিটো ডেৰেকৰ যিটো ব্ৰিজ আছিল য়েল্ল' এণ্ড ব্লেক এণ্ড য়েল্ল' সেইটো ব্ৰিজৰ পৰা যিটো পাহাৰৰ পিনে যায় যিটো পাহাৰৰ পিনে যোৱা ৰাস্তা এইটো ৰাস্তাৰ ভিডিঅ'টো মোৰ একেবাৰে ডিলাইট হৈ গৈছে কেনেকুৱা ডিলাইট হৈ গৈছে মই একেবাৰে বুজি পোৱা নাই কেনেকৈ ডিলাইট হৈ গ'ল এনেকুৱা বেয়া লাগি আছে মোৰ সঁচাকৈ ইমান বেয়া লাগি আছে কি ক'ম আপোনালোকে ইমান কষ্টকৈ মই ভিডিঅ' ৰেকৰ্ড কৰিছোঁ সেইপিনে যোৱা ৰাস্তাটো বাট ভিডিঅ'টো কেনেকৈ বা ডিলেট হৈ গ'ল মেমৰি প্ৰব্লেম মানে স্পেচ নাই কেনেকৈ বা ডিলেট হৈ গ'ল মই নিজে গম নাপাওঁ কেনেকৈ বা ডিলেট হৈ গ'ল আচৰিত ইমান বেয়া লাগি আছে এয়া আগিয়াৰ নাট্য মন্দিৰ চাওক এইটো চাওক চাইকেল আৰু বাইক চাওক গ্লেমাৰ আৰু চাইকেলে কি ৰাইট চাইডেদি আহি আছে দেখা পাইছে ন চাইকেলে চলাব নাজানে বাইক কি চলাব এইটো কি লাইচেঞ্চ ল'ব এনেকুৱা মানুহ আছে নেকি এতিয়া বালিজানা ব্লক মানে উন্নয়ন খণ্ড আমাৰ ইয়াতে হয় ইয়াতে পৰে চাই থাকক ভিডিঅ'টো এনেও হিন্দী ইকো বেংক শংকৰদেৱ ৰাইট চাইডে আছে শংকৰদেৱ এইটো শংকৰদেৱ স্কুল হয় আজ্ঞা শংকৰদেৱ স্কুল স্পীড ব্ৰেকাৰ সেইকাৰণে মানে ন লেফ্ট চাইডে আছে ইকো বেংক এইটো হোৱাইট সেইটো আপোনালোক কমপ্লিট মানে মজা হ'ব কমপ্লিট দিছ ইজ অফ ৰোডিং চাই থাকক কেনেদৰে অফ ৰোডিং কৰোঁ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰক ছাবস্ক্ৰাইব কৰক আৰু প্ৰতিটো ভিডিঅ'ত কমেণ্ট কৰিবলৈ নাপাহৰিব চাই থাকক ভিডিঅ'টো কেনেকুৱা হৈছে আপোনালোকে জানে এইটো মোবাইল লগত কৰা ভিডিঅ' জয় হিন্দ জয় ভাৰত